নমস্কাৰ বন্ধুসকল, আজি এটা বিশেষ ভিডিঅ'লৈ আপোনালোককে স্বাগতম জনাইছোঁ। আৰু সেই বিশেষ ভিডিঅ'টো হ'ল মানে আজি আপোনালোকক লৈ যাম এখন বিশেষ পূজা চাবলৈ। বন্ধুসকল মানে বন্ধুসকল মানে আপোনালোক সকলোৱে জানে বন্ধুসকল, শিৱৰাত্ৰি ষ্টাৰ্ট হৈছে বন্ধুসকল। জয় শিৱ শংকৰ! আমি গামোচা গামোচা পিন্ধি লৈছোঁ আৰু আপোনালোকক মানে এখন পূজা লৈ যাম, বিশেষ পূজা। আৰু সেইখন হ'ল আমাৰ মানে ওচৰত মানে আমাৰ মাজ্জাখিলিত থকা মানে গাঁৱত মানে এৰিয়াত থকা সেই শিৱ মন্দিৰটোলৈ। আৰু আপোনালোকক শিৱ মন্দিৰটোৰ সামগ্ৰিক পৰিৱেশ দেখুৱাম আৰু দেখুৱাই সেনে আপোনালোকক লৈ যাম বেলেগ এখন পূজা দেখুৱাবলৈ। গতিকে এইখিনি মোৰ ভিডিঅ'টো মনোযোগ দি আপোনালোকে চাই যাওক আৰু ভিডিঅ'টো সকলোকে চাব, ভাল পাব। গতিকে নাও গয়িং টু আমি বাকীখিনি। আৰু বন্ধুসকল মানে আমি আহি সেনে পালোঁ বৰ্তমান চাৰিআলি, আৰু চাৰিআলি মানে মাজ্জাখিলি চাৰিআলি। আৰু সেই চাৰিআলি পাৰ হৈ আমাৰ শিৱ ভগৱান মন্দিৰটো পোৱা যায় বন্ধুসকল। আৰু এয়া মন্দিৰৰ গেটৰ সন্মুখত বন্ধুসকল আহি পালোঁ আৰু আমি ভিতৰলৈ বৰ্তমান প্ৰস্থান হৈছোঁ বন্ধুসকল। সেয়াই মন্দিৰটো দেখা পাইছে অলপ অলপ, সেয়া ভক্তবান ৰাইজ আহি উপস্থিত হৈছে। গতিকে আমিও অলপমান ৰখি আছোঁ মানে যিহেতু ঠেলা হেঁচা কৰিব নালাগে, মন্দিৰত সেৱাহে ল'ব আহিছোঁ। গতিকে আমি বৰ্তমান পাই গ'লোঁ আৰু এয়া চাওক বন্ধুসকল মানে এয়া নৰেশ্বৰ ভিন্দাতে দেউৰী কাম কৰি আছে আৰু শিৱ বাবা আছে। গতিকে শিৱ বাবাৰ আশীৰ্বাদ ল'লোঁ বন্ধুসকল। আৰু এইপিনে আছে বন্ধুসকল আৰু এটি মানে কি কয় চাকি দিয়া ঠাই বন্ধুসকল। এইফালেদি এইফালৰ পৰা আপুনি চাওক আমাৰ সামগ্ৰিক পৰিৱেশটো, আমাৰ মাজ্জাখিলিৰ শিৱ পূজা মানে পূজাৰ প্ৰাংগণটো বন্ধুসকল। গতিকে মানে বৰ বেছি মানে মানে ইমান এটা বেলেগৰ নিচিনা দেখুৱাব লগা ঠাই নাই, যদিও মানে আমাৰ যিহেতু নিজৰ জাগা, জন্মগত ঠাই বন্ধুসকল। সৰুৰ পৰা এইখন পূজা মানে চাইয়েই ডাঙৰ হৈছোঁ। গতিকে বন্ধুসকল যিখিনি পাৰিছোঁ বা যিখিনি আছে আমাৰ সেইখিনিকে দেখুৱাবলৈ মই যত্ন কৰিছোঁ বন্ধুসকল। গতিকে মিঠাৰ দোকান বা তামোল পাণৰ দোকান দুই এখন আহিছে, গতিকে আপোনালোকেও আহিব, আমাৰ পূজাখন চাই যাব কেনেকুৱা ধৰণৰ আমি পূজাখন পালন কৰিছোঁ বন্ধুসকল। গতিকে এয়া চাওক বন্ধুসকল, এই কিবা বনাই আছে, কি কয় এইটো ভুজিয়া, চাওক ভুজিয়া কেনেকৈ তৈয়াৰ কৰি আছে, মানে জিলাপিটো পিছত দেখুৱাত। এনেকৈ আমি ওলাই আহিলোঁ বন্ধুসকল আৰু এয়া মাজ্জাখিলি চাৰিআলিখন আকৌ পাইলোঁ। আৰু পাই মানে আমি আহি আৰু বন্ধুসকল মই বৰ্তমান আহি পালোঁ বন্ধুসকল আমাৰ মাজ্জাখিলি পূজাৰ পৰা। আৰু এতিয়া মানে মই মানে আপোনালোকক লৈ যাই আছোঁ মাটিয়ালৈ, মানে মাটিয়া কি কয় দুধনৈৰ ওচৰত। আৰু সেই তাতে আছে নন্দেশ্বৰ পীঠ আৰু তাতে হৈ আছে শিৱৰাত্ৰি। আৰু তাতে আপোনালোকক এতিয়া লৈ যাম আৰু তাৰে পূজাখন দেখা। আৰু বন্ধুসকল মানে মই আহি এনে পালোঁ বন্ধুসকল এয়া নন্দেশ্বৰ পীঠ বন্ধুসকল মানে মাটিয়াৰ ওচৰত বন্ধুসকল। আৰু এয়া বন্ধুসকল ইয়াতে অলপ ডাঙৰ মানে পূজা চলি আছে, মহাশিৱৰাত্ৰিৰ আয়োজন। চাওক মানে দুধনৈ নদী যোনটো বৈ আহিছে সেই নদীটো মানে আমাৰ মানে নন্দেশ্বৰ মানে পীঠস্থানৰ মানে একদম কাষেৰে বৈ গৈছে। গতিকে চিনাৰীটো গতিকে বহুত ভাল হৈছে দেখাত। আৰু আপোনালোকক বৰ্তমান ওপৰলৈ লৈ যাই আছোঁ, মানে ইয়াতে মন্দিৰটো একদম পাহাৰৰ ওপৰত। গতিকে পাহাৰত আপোনালোকে বহুত চিৰি বগাই সেনে ওপৰত উঠিব লাগিব। সেই চিৰিত উঠাৰ আগে আগে বন্ধুসকল ইফানে ছাইডত বহুকেইটা মন্দিৰ মানে পাৰ হৈ আহিব লাগিব। গতিকে আপোনালোকক মোৰ লগতে আপোনালোককো দেখাই আছোঁ কি কি আছে আমাৰ নন্দেশ্বৰ মন্দিৰত। গতিকে এনেকৈ চিঞৰাই বগি আছোঁ। মানুহ কিন্তু হৈছে, মানুহ বহুত হৈছে ৰাতিপুৱাৰ ভাগতেতো ঠগি দিয়া মানুহ মানে প্ৰসাদ দিয়া মানুহ বহুত হৈছে। এয়া ওপৰলৈ উঠি গ'লোঁ আৰু উঠি গৈ মানে মন্দিৰটো পাই গ'লোঁ বৰ্তমান। আৰু মন্দিৰটো চাওক বন্ধুসকল মানে পুৰণি মন্দিৰতেই, গতিকে মানুহ আহিছে, ভালেখিনি মানুহ আহিছে। মহাদেৱ আহিছে ডম্বৰু বজাইছে, ও হৰি ভিক্ষা নুমাগি চাকি আর ভিক্ষা মই। আজি জন্মদিন বন্ধুসকল, আপোনালোক সকলোৱে জানে। আৰু সেই জন্মদিন উপলক্ষে দেখাৰক শিৱৰাত্রি পালন কৰি আহিছে যুগ যুগ ধৰি। গতিকে সকলোকে সকলোৰে জীৱনৰ সুখ নামি আহক বন্ধুসকল, লগতে মৰো আহক। সেই লৈয়ে আজি পূজা অৰ্চনা কৰা হৈছে, ময়ো কৰিলোঁ, আপোনালোকক আপোনালোকেও কৰিব বন্ধুসকল। গতিকে এনেকৈয়ে এইখন ধামৰ পৰা
বিদায় ললো। গতিকে আগলৈ আপোনালোকক নতুন আৰু ভিডিঅ' লৈ লগ পাম। আজিলৈ ইমানতে এৰিলোঁ বন্ধুসকল।